বছৰটোৰ তৃতীয় দিনটোতেই ভয়ংকৰ পথ দুৰ্ঘটনাই সমগ্ৰ ৰাজ্যবাসীকে কন্দুৱাই থৈ গ'ল। দেৰগাঁৱৰ যি পথ দুৰ্ঘটনা, একেলগে জ্বলিল 11খনকৈ চিতা। অসহনীয় এই মৃত্যু জনাই আছো সবিশেষ ফুল প্লেটৰ সহায়ত। বছৰটোৰ তৃতীয় দিনটোতে ৰাজ্যবাসীক কন্দুৱালে এক ভয়ংকৰ পথ দুৰ্ঘটনাই। দেৰগাঁৱৰ শোকাবহ দুৰ্ঘটনাই ৰাজ্যৰ লগতে কঁপাই গ'ল দেশবাসীক। এই দুৰ্ঘটনাত প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতি, মুখ্যমন্ত্ৰীয়ে জনালে সমবেদনা। বনভোজলৈ যোৱা এখন বাছৰ 12জনকৈ যাত্ৰী মুহূৰ্ততে প্ৰাণবায়ু উৰি গ'ল। প্ৰায় অৰ্ধশতাধিক যাত্ৰী আছিল বাছখনত। পুৱতি নিশা ট্ৰাকৰ সৈতে ভয়াৱহ দুৰ্ঘটনাত পতিত হৈছিল যাত্ৰীবাহী বাছখন, যি দুৰ্ঘটনাই কন্দুৱালে এতিয়া ৰাজ্যবাসীক। গোলাঘাটত পৰিৱেশ ভাষা নাই, দাও দাওকৈ নিশা জ্বলি উঠিল 11খনকৈ চিতা। কালৰ বুকুত গোলাঘাটবাসীৰ বাবে অভিশপ্ত হৈ ৰব 2024ৰ 3 জানুৱাৰী। দাও দাওকৈ জ্বলি উঠিল 11খনকৈ চিতা। কোনেও কাকো সান্ত্বনা দিবলৈ ভাষা নাই। গোলাঘাটবাসীৰ বাবে অভিশপ্ত হৈ ৰব 2024ৰ 3 জানুৱাৰী। বছৰটোৰ তৃতীয় দিনাই ৰাজ্যবাসীক কন্দুৱালে এক ভয়ংকৰ দুৰ্ঘটনাই। প্ৰায় অৰ্ধশতাধিক যাত্ৰী আছিল বাহনখনত আৰু পুৱতি নিশাই ট্ৰাকৰ সৈতে হোৱা ভয়াৱহ দুৰ্ঘটনাত পতিত হৈছিল বাছখন, যি দুৰ্ঘটনাই আজি কন্দুৱাই গ'ল ৰাজ্যবাসীক। আৰু এই দুৰ্ঘটনাক সমবেদনা জনালে প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতি, লগতে মুখ্যমন্ত্ৰীয়ে। বনভোজলৈ যোৱা এখন বাছত 12জনকৈ যাত্ৰীৰ মুহূৰ্ততে প্ৰাণবায়ু উৰি গ'ল। পুৱতি নিশাই সংঘটিত হৈছিল এই দুৰ্ঘটনাটো। ট্ৰাকৰ সৈতে সংঘৰ্ষ হোৱাৰ ফলতে এই ভয়াৱহ দুৰ্ঘটনাটো সংঘটিত হৈছিল। বনভোজলৈ ওলাইছিল তেওঁলোকে। সমজুৱাভাৱে আজি সৎকাৰ কৰা হ'ল তেওঁলোকক, বনভোজলৈ ওলোৱা যাত্ৰীসকলক। নিমাম আজি গোলাঘাট। শেষ বিদায় জনোৱা হ'ল দীপালী শইকীয়া, শুভাংকুৰ শইকীয়া, পিংকী শইকীয়া, নিহাৰিকা শইকীয়া, নিত্যানন্দ বৰা, প্ৰিন্সিপিয়া বৰা, ৰিংকী শইকীয়া, মৃদুলা বৰা, সোমেশ্বৰ বৰা, নৱজিৎ শইকীয়া, অনিমা শইকীয়া। কোনেও কাকো সান্ত্বনা জনাবলৈ যেন আজি তেওঁলোকৰ কাষত কোনো নাই। নিমাম পৰিৱেশ আজি তেওঁলোকৰ ভাষাৰ অভাৱ। দাও দাওকৈ নিশা জ্বলি উঠিল 11খনকৈ চিতা। কালৰ বুকুত গোলাঘাটবাসী, তেওঁলোকৰ বাবে অভিশপ্ত হৈ ৰব 2024ৰ 3 জানুৱাৰী। বনভোজলৈ বুলি অতি আনন্দৰে ওলাইছিল যাত্ৰীসকল, কিন্তু মাজ ৰাস্তাতে যে তেওঁলোকৰ বাবে কাল ৰৈ আছিল, যাৰ ফলত এনেদৰে অকাল মৃত্যু খাপতিলে 12জনকৈ যাত্ৰীয়ে। বছৰৰ তিনি নম্বৰটো দিনতেই আনন্দ মনেৰে বছৰটো পাৰ কৰিবৰ বাবে তেওঁলোক গৈছিল। মুখ্যমন্ত্ৰীয়ে টুইট কৰিছে, মুখ্যমন্ত্ৰী, প্ৰধানমন্ত্ৰী, সকলোৱে, ৰাষ্ট্ৰপতি, সকলোৱে সমবেদনা জনাইছে। অতি ভয়ংকৰ দুৰ্ঘটনা, নিমিষতে নোহোৱা হৈ পৰিল 12জনকৈ ব্যক্তি। দৃশ্য দেখি আপুনি অনুমান কৰিব পাৰিছে কেনেদৰে জহি খহি গ'ল বাছখন, আৰু ইয়াত থকা যাত্ৰীসকল নিমিষতে 12গৰাকীকৈ যাত্ৰীয়ে প্ৰাণ হেৰুৱালে। সমবেদনা জনালে প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতি, লগতে মুখ্যমন্ত্ৰীয়ে। সমগ্ৰ ৰাজ্যবাসীয়ে কান্দিছে এই ভয়ংকৰ দুৰ্ঘটনাটোত, কাৰো লগত যাতে নহওক এনে দুৰ্ঘটনা সকলোৱে কামনা কৰিছে। অসহনীয় এই দুৰ্ঘটনা, ৰাজ্যবাসীক কন্দুৱাই গ'ল এই ভয়ংকৰ দুৰ্ঘটনাই। সকলোৱে সমকামনা দিছে, সমগ্ৰ ৰাজ্যবাসীয়ে কান্দিছে, লগতে সমকামনা জনাইছে তেওঁলোক ভালে থাকক, যিসকল নিহত হ'ল, লগতে আহতসকল যাতে সুস্থ হওক তাৰ বাবে সকলোৱে প্ৰাৰ্থনা জনাইছে। বনভোজলৈ যোৱা যাত্ৰী, তেওঁলোকে বনভোজলৈ বুলি ওলাই গৈছিল, পুৱতি নিশাই ওলাই গৈছিল, আৰু পুৱতি নিশাই ঘন কুঁৱলীৰ মাজতে ট্ৰাকৰ সৈতে ভয়াৱহ সংঘৰ্ষ হ'ল।
যার ফলত তেওঁলোকে প্ৰাণ হেৰুৱালে বাছখনত থকা 12গৰাকী লোকে সমকামনা জনালে প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিৰ লগতে মুখ্যমন্ত্ৰীয়ে তাৰ দেখিছে একেলগে সমূহীয়া চিতা জ্বলাইছে দৃশ্য দেখি আপুনিও অনুমান কৰিব পাৰিছে কিমান ভয়াবহ হ'ব পাৰে এই দুৰ্ঘটনা সমূহীয়াভাৱে চিতা জ্বলাইছে তেওঁলোকৰ চিতাৰ বাবে সাজু কৰিছে সৎকাৰ তেওঁলোকক সমজুৱাভাৱে কৰিছে আজি তেওঁলোকৰ গাঁওখনত তেওঁলোকৰ চুবুৰীটোত আজি নিমাওমা পৰিৱেশ বছৰ তৃতীয় দিনাই ৰাজ্যবাসীকে কন্দুৱালে এই ভয়ংকৰ দুৰ্ঘটনাই দেৰগাঁও শোকাবহ দুৰ্ঘটনাই ৰাজ্য সমগ্ৰ ৰাজ্যবাসীকে কন্দুৱাই থৈ গ'ল সমকামনা জনালে প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি মুখ্যমন্ত্ৰীয়ে চাৰে চাৰিটামান বাজিছিলে মই ধৰিব নোৱাৰিলো কিনো ঘপককে মানে বাইখন আহি মাৰি দিলে তাৰপিছত মই যেনে তেনে ওলালো দাদাটা হাতত ধৰি মোৰ ভৰিটো বুজি গৈছিলে ওলালো খুৰা ভাগৰ গোটেই পৰিয়ালটো আৰু মোৰ ভাগৰ ডাঙৰ ভণ্টি গৈছিল গৈছিলে সেইটো খুৰা অকল অ' ছোৱালীজনীকে পাৰিলো উলিয়াব ভণ্টিকো উলিয়াব নোৱাৰিলো মই খৰিয়ে নকৰো চাৰে চাৰিটামান বাজিছিলে মই ধৰিব নোৱাৰিলো কিনো ঘপককে মানে বাইখন আহি মাৰি দিলে তাৰপিছত মই যেনে তেনে ওলালো দাদাটা হাতত ধৰি মোৰ ভৰিটো বুজি গৈছিলে ওলালো খুৰা ভাগৰ গোটেই পৰিয়ালটো আৰু মোৰ ভাগৰ ডাঙৰ ভণ্টি গৈছিলে সেইটো খুৰা অকল অ' ছোৱালীজনীকে পাৰিলো উলিয়াব মোৰ ভণ্টিকো উলিয়াব নোৱাৰিলো মই খৰিয়ে নকৰো চাৰে চাৰিটামান বাজিছে ভাষাৰ অভাৱ ঘটিছে তেওঁলোকৰ কেৱল কান্দিছে এখন গাঁৱে কান্দিছে সমগ্ৰ ৰাজ্যই কান্দিছে তেওঁলোকৰ এই দুৰ্যোগ বছৰৰ তৃতীয়টো দিনতেই এনেদৰে সকলোকে কন্দুৱাই থৈ তেওঁলোক গ'লগৈ ভয়ংকৰ পথ দুৰ্ঘটনাত অকাল মৃত্যু ঘটিল 12জনকৈ লোকৰ কান্দোনত ভাঙি পৰিছে সমগ্ৰ গাঁও সমগ্ৰ ৰাজ্য কান্দোনত ভাঙি পৰিছে আজি ভাষাৰ অভাৱ ঘটিছে তেওঁলোকৰ সমূহীয়াভাৱে তেওঁলোকক এনেদৰে সৎকাৰ কৰা হৈছে বছৰৰ তৃতীয় দিনটোতেই ভয়ংকৰ পথ দুৰ্ঘটনাই কপাই গ'ল দেখিছে আৰু এনেদৰে বনভোজলৈ ওলোৱা যাত্ৰীৰ লগতেই ভয়ংকৰ পথ দুৰ্ঘটনা মুহূৰ্ততে 12জন যাত্ৰী প্ৰাণবায়ু উৰি গ'ল নিথৰুৱা হৈ পৰিল বহুকেইটা পৰিয়াল বছৰৰ তৃতীয় দিনাই ৰাজ্যবাসীক কন্দুৱাই গ'ল এই ভয়ংকৰ পথ দুৰ্ঘটনাই 12জনকৈ যাত্ৰীৰ মুহূৰ্ততে প্ৰাণবায়ু উৰি গ'ল প্ৰথম ইঞ্জিনৰ ওচৰত আছিলো তাৰপিছত মই আপোনাৰ অলপ ভৰি মানে থিয় হৈ আছিলো তাত অলপ ভৰি হোৱাৰ পিছত মানে মই পিছফালে আহিছিলো পিছফালে চিটত মানে প্ৰথম মই পিছফালেই বহিছিলো তাৰপিছত মই চিটলৈ আহিলো মানে চিটলৈ আহি পেলাই মানে বহি গৈছিলোহে বহি অকণমান যোৱাৰ পিছতেই সেইটো হেৰি হ'লগৈ বুলি ঘটনাটো হ'লগৈ ইঞ্জিনৰ ওচৰত নথকাহেঁতেন কিজান মই মানে জীয়াই নাথাকিলোহেঁতেন এতিয়া ইঞ্জিনৰ ওচৰৰ পৰা উঠি অহাৰ কাৰণে যেনিবা হেৰি হ'ল জীয়াই আছোঁ সেইটো সঠিককৈ মই গম নাপালোঁ মই পিছৰ চিটত আছিলোঁ হ'লে তাৰপৰা জাহাঁ মানে খুন্দিয়াইছে তেতিয়া মানে চিঞৰ বাঢ়ৰ কৰোঁতেহে মানে মই হেৰি হৈ গৈছোঁ আমি ইয়াৰ পৰা চাৰে তিনিটামান তিনিটা চাৰে তিনিটা সিমানটামানতে ওলাই গৈছিলোঁ চাৰে চাৰিটা পাঁচটামানৰ ভিতৰত হৈছিলে ঘটনাটো মই বুকুত দুখ পাইছোঁ তাৰপৰা বাউসীত তাৰপৰা মূৰত দুখ পাইছোঁ তাৰপৰা ভৰিত দেখাইছিলো ঠিকে আছে বুলি কৈছে মই নিজে ওলাই আহিলো মই গ্লাছ এখন ভাঙি পেলাই মই নিজে ওলাইছো তাৰপিছতে যিকেইজন ভাল হৈছে সেইকেইজনে ওলাই আহিছে মই গ্লাছখন ভঙা দেখি তাৰপৰা বাকী দুজনে তিনিজনে ভাঙিছে তাৰপৰা আমি ওলাই আহিছো
তাৰপৰা স্থানীয় ৰাইজেও সহায় কৰিছে, হেৰি কৰি উলিয়াই আমাক ধৰি কৰি দিছে। আমি নামঘৰতে সেৱা ভাগ জনাই পেলাই গৈছিলোঁ, হ'লে টিলিঙা মন্দিৰ যাম বুলি গৈছিলোঁ, 45 জনমান মানুহ আছিলোঁ। কেনেকে কি হ'ল মানে, আমি ইয়াৰ পৰা পিকনিক খাবলৈ বুলি ওলাই গৈছিলোঁ, 3:05 মানত ইয়াৰ পৰা গৈছোঁ চব। 5:00 টিলিঙা মন্দিৰত সোমাই পেলাইনি সকলো মিলি পেলাইনি মানে ক'ৰবাত খানা খোৱা কথা কৈছিলে, তাৰপৰা মই যোৱা কথা নাছিলে মানে, মই পটককৈ ওলাইছোঁ, মামীহঁতৰ লগত যাবলগীয়া হ'ল। তাৰপৰা সেয়াই আৰু, ৰাস্তাত গৈ থাকোঁতে এনেকুৱা হৈ গ'ল মানে, মই টোপনিতে আছিলোঁ, মই একো গমেই নাপাওঁ কেনেকৈ কি হ'ল মানে, মই একো বুজিয়ে নাপালোঁ। মই সাৰ পাই দেখিছোঁ মোৰ লগৰজনী মোৰ গাত পৰি আছে, তাৰ কাষত মোৰ খুৰী পৰি আছে, চব মানে লেবেজান। মই ভাবিছোঁ কি মানে, মই যে জীয়াই আছোঁ মই সেইটোও ভবা নাই মানে, লেবেজান হৈ গ'লোঁ, মই একো নাই দেখা, মই টোপনি জালত মই একো বুজিয়ে নাপালোঁ তাত। তাৰপৰা চবেই চিঞৰ-বাখৰ কৰিছে, মানুহ আহিছে বচাবলৈ, কিন্তু মানুহে ফাৰ্ষ্টতে ভিডিঅ' কৰিছে, ভিডিঅ' কৰি পেলাইনি মোক উলিয়াইছে, সেইবোৰ কৰিছে, কৈছোঁ যে উলিয়াই দিয়ক সোনকালে, ইহঁতি অকল ভিডিঅ', চব মানুহে অকল ভিডিঅ' কৰিছে। ট্ৰাকখন ইফালৰ পৰা আহিছে বহুত স্পীডত গৈছে, আৰু বাছ চলোৱা বাছ চালকজনো বহুত স্পীডত গৈছে, দুইজনে গৈ পেলাইনি মাৰি দিছে খুন্দা। তাৰপৰা বাছখন উল্টি খাই পৰিছে বুলি কৈছে, মই ইমান দুখ পোৱা নাই, কিন্তু মোৰ কাষত যিজনী মোৰ বেষ্টফ্ৰেণ্ড বহি আছিলে তাই গোটেই মুখত তেজ নধৰা হৈ আছিলে, ভনী একজনী ডেথ হৈ গ'ল, মাকজনীও ডেথ হৈ গ'ল। আমাৰ ঘৰ মই অকলে গৈছিলোঁ আৰু মামী গৈছিলে, মামী আৰু ভণ্টি এজনী গৈছিলে, 2 বছৰ হৈছে তাই, তেওঁলোকৰ একো হোৱা নাই, আমাৰ 6 জনৰ একোৱেই নহ'ল, আমাক মানে বচালে। ভণ্টিজনী একো ঘাঁহ গৈ নাই গাত, আমাৰ অকণমান অকণমান হৈছে, এইবোৰ মানুহ চবৰে। দাদা এজনে উলিয়াইছে ফাৰ্ষ্টতে, মানুহ এজনে ভিডিঅ' কৰিছে, তাৰপৰা মানুহজনে আঁতৰাই পেলানি দাদা এজনে মোক উলিয়াই আনিছে দাঙি পেলানি। বছৰটোৰ তৃতীয় দিনাই ৰাজ্যবাসী কন্দুৱাই গ'ল এই ভয়ংকৰ পথ দুৰ্ঘটনাই। যিসকল আহত হ'ল তেওঁলোকে মৃত্যুক যেন, মৃত্যুৰ দুৱাৰ দলিপা যেন তেওঁলোক ঘূৰি আহিছে, শোকত ভাগি পৰিছে, আপোনজনক হেৰুৱাই তেওঁলোকে শোকত ভাগি পৰিছে, অভিযোগো কৰিছে, ভিডিঅ' প্ৰথমে কৰিছে, তাৰপিছতে তেওঁলোকক উলিয়াই অনাৰ চেষ্টা কৰিছে একাংশ লোকে। বছৰটোৰ তৃতীয় দিনাই ৰাজ্যবাসী কেনেদৰে কন্দুৱাই থৈ গ'ল দেৰগাঁৱৰ শোকাবহ পথ দুৰ্ঘটনাই। আহতসকলে যেন মৃত্যুৰ দুৱাৰদলিৰ পৰা ঘূৰি আহিছে, আজি নিমা উমা হৈ পৰিছে তেওঁলোকৰ গাঁওখন। ৰাজহুৱাভাৱে পথাৰত তিতা জুইত জ্বলিল 12 গৰাকীকৈ লোক, কাৰোবাৰ যদি ভণ্টি, কাৰোবাৰ খুৰা, কাৰোবাৰ মাতৃ গৈছিল এই বনভোজ খাবলৈ, বনভোজলৈ বুলি ওলাই গৈছিল পৰিয়ালৰ বহুকেইটা পৰিয়াল, এনেদৰে আজি তেওঁলোকে শোকত ভাঙি পৰিছে। কোনোবাই যদি মাতৃক হেৰুৱাৰ বেদনা, কোনোৱে আকৌ পিতৃ ভগ্নী হেৰুৱাৰ বেদনা, তেওঁলোকে এনেদৰে কান্দি পৰিছে। ভাষাৰ অভাৱ ঘটিছে তেওঁলোকৰ, কোনেও কাকো সান্ত্বনা দিব নোৱাৰে, চবৰে চকুত কেৱল চকুলো, চিঞৰি চিঞৰি কান্দিছে, কান্দত ভাঙি পৰিছে আজি এখন গাঁও। বনভোজলৈ বুলি ওলাই যোৱা সেই বাছখনতেই ভয়ংকৰ পথ দুৰ্ঘটনা, 12 জনকৈ যাত্ৰী মুহূৰ্ততে প্ৰাণবায়ু উৰি গ'ল, প্ৰায় 1/2 শতাধিক যাত্ৰী আছিল বাছখনত, পুৱতি নিশা ট্ৰাকৰ সৈতে ভয়াৱহ দুৰ্ঘটনা, যি দুৰ্ঘটনাই আজি কন্দুৱালে ৰাজ্যবাসীক। কোনেও কাকো আজি গোলাঘাটত সান্ত্বনা দিবলৈ আশা নাই তেওঁলোকৰ, ডাও ডাওকৈ নিশাত জ্বলি উঠিল 12খনকৈ চিতা, আৰু তেওঁলোকৰ বাবে নহয় অৰ্থাৎ ৰাজ্যবাসীৰ বাবে এয়া অভিশপ্ত হৈ ৰ'ব 2024 চনৰ 3 জানুৱাৰী। 2024 চনৰ 3 জানুৱাৰী আজিৰ দিনটো ৰাজ্যবাসীৰ বাবে অভিশপ্ত এটা দিন হৈ পৰিব।
সমজুৱাৰ বাবে তেওঁলোকক সৎকাৰ কৰিবৰ বাবে ৰাইজে সাজু হৈছে। প্ৰীতি মাতৃ অথবা নিজৰ আপোনজনক হেৰুৱাৰ বেদনা তেওঁলোক ভাঙি পৰিছে।